আজি আমি ৰাতিপুৱা 5টামান বজাত এটা ইনফৰমেশ্যন পালোঁ যে এনেকৈ এজন ব্যক্তিয়ে ঘৰতে মানে ব্যৱসায় কৰি থাকে বুলি, আৰু লগে লগে আমি এছ পি ছাৰক জনালোঁ। এছ পি ছাৰে অ'চি ছাৰ নলবাৰী থানা অ'চি আৰু ঘৰগাঁও থানা অ'চিৰ সহযোগত আমি গৈ বেলচৰ এৰিয়া শিঙিমৰা বুলি কয় জেগাটো, তাতে আমি অভিযান চলাওঁ। আৰু অভিযান চলাই তাতে আমি ছাছপেক্টেড ড্ৰাগছ 59.48 গ্ৰাম আমি ধৰিবলৈ সক্ষম হওঁ। ইয়াৰ বিৰুদ্ধে আমাৰ তীব্ৰ এইটো অভিযান থাকিব, এইটো আপোনালোকে গম পাব। আৰু আমাৰ ডি জি পি ছাৰে অলৰেডি কৈছে, অলৰেডি যিমান পাৰে ড্ৰাগছ মুক্ত কৰিবৰ কাৰণে আমি এইখিনিত লাগি আছোঁ, যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ। আৰু মোৰ আপোনালোকৰ থ্ৰুৱেদি এটা মোৰ অনুৰোধ থাকিল সকলো ৰাইজলৈ, নিজৰ যিখিনি মানে ইয়ৰ জেনেৰেশ্যন ল'ৰাখিনি যিবিলাক ল'ৰা ছোৱালী আছে তেওঁলোকৰ ওপৰত আপোনালোকে অলপ চকু দিয়ক, অভিভাৱকসকলক। মোৰ ফালৰ পৰা এইটো এটা ৰিকুৱেষ্ট থাকিল।